Hello friends, Haloi Tech এটা নতুন ভিডিওলৈ স্বাগতম জনাইছো। সো আপোনালোকে নিশ্চয় POCO F1 ৰ নাম শুনিছিল, যেটো সেইখিনি টাইমত একদম ধামাকা গেমিং ফোন আছিল। সো সেই xiaomi সাব ব্র্যান্ড POCO আৰু এটা ইন্ডিয়াত আৰু এটা নতুন ফোন লঞ্চ কৰিছে, যেটোৰ নাম হৈছে POCO X2। সো এই POCO X2 ৰ কি স্পেসিফিকেশন আছে, কি স্পেশাল ফিচাৰ্স আছে, কোৱাড ক্যামেৰা হক, প্ৰসেসৰ কেনেকুৱা, ফিংগাৰপ্ৰিন্ট, এই সকলো বিষয় এই ভিডিওটোত মই আপোনালোকক কম। আৰু লগতে কোন দিনৰ পৰা আপোনালোকে POCO X2 কিনিব পাৰিব সেই বিষয় মই এই ভিডিওত কম। যদি আপোনালোকে জানিব বিচাৰে তেনেহলে ভিডিওটো সকলোকে চাই ৰাখক, আৰু যদি নতুনকৈ আছে মোৰ চেনেলত তেনেহলে ভিডিওটো তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে, সেইটো ক্লিক কৰিব, তাৰ লগতে বেল আইকনটো আছে সেইটো ক্লিক কৰি দিব। সো ভিডিওটো সকলোকে চাই ৰাখক। সো গাইস, POCO F1 ৰ পিছত ইণ্ডিয়াত নতুনকৈ লঞ্চ কৰা POCO X2 নামৰ ফোনটোত ফিংগাৰপ্ৰিন্ট সেন্সৰটো দেখাত কতো নাই, কিন্তু ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেন্সৰো নহয় আৰু পিছফালেও কতো দেখাত ফিংগাৰপ্ৰিন্ট সেন্সৰটো নাই, কিন্তু ইমান দামী ফোন নিশ্চয় ফিংগাৰপ্ৰিন্ট সেন্সৰ থাকিব। সো এই ভিডিওটোতে সকলোখিনি কথা গম পাব, ক'ত আছে এই ফিংগাৰপ্ৰিন্ট সেন্সৰটো। সো ভিডিওটো সকলোকে চাই থাকিব। সো প্ৰথমতে স্টাৰ্ট কৰো ইয়াৰ ডিজাইন, কালাৰ আৰু ভেৰিয়েন্টৰ ফালৰ পৰা। এই ফোনটো আপোনালোকে তিনিটা কালাৰত পাব, ৰেড, পাৰ্পল আৰু ব্লু কালাৰত। তাৰ পিছত ডিজাইনৰ ক্ষেত্ৰত পিছফালে আপোনালোকে গৰিলা গ্লাছ 5ৰ প্ৰটেকশ্যন পাব, গ্লাছ বেক আপোনালোকে দেখা পাব। আগফালে 6.67 ইঞ্চৰ এখন ডাঙৰ IPS ডিসপ্লে দিয়া আছে, লগতে আগফালেও গৰিলা গ্লাছ 5ৰ প্ৰটেকশ্যন আছে। গতিকে আপোনালোকে এই ফোনটোত প্ৰটেকশ্যনৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম নাপাব। এই ফোনটো টোটেল তিনিটা ভেৰিয়েন্টত লঞ্চ কৰা হৈছে। এটা হৈছে 6GB 64GB, এটা হৈছে 6GB 128GB আৰু এটা হৈছে 8GB 256GB। আপোনালোকে প্ৰথমটো 6GB 64GB টো 15999 টকাত পাই যাব। 6GB 128GB টো পাব 16999, মানে 17000 টকা, আৰু 8GB 256GB যিটো আছে সেইটো আপোনালোকে 19999 টকাত অনলাইনত কিনিব পাৰিব। তাৰ পিছত আছে ইয়াৰ পাৰফৰমেন্স। এই ফোনটো প্ৰসেসৰ দিয়া আছে ফোনটোত Qualcomm Snapdragon 730G। ইয়াত জি মানে হৈছে গেমিং। সো আপোনালোকে যদি এই ফোনটো গেমিঙৰ কাৰণে ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে। লগতে লিকুইড কুলিঙৰ ফিচাৰ্স এই ফোনটোত পাব আপোনালোকে, যেটো Qualcomm Snapdragon 730G আছে, জি মানে গেমিং, স্পেচিয়েলি গেমিঙৰ কাৰণে প্ৰসেসৰটো বনোৱা হৈছে। আপোনালোকে গেমিঙৰ ক্ষেত্ৰত এই ফোনটোত কোনো ধৰণৰ প্ৰব্লেম নাপাব। সো তাৰপিছত বৰ্ডৰ কাৰণে এটা ইম্পৰ্টেণ্ট ফিচাৰ কেমেৰা। কেমেৰাৰ ক্ষেত্ৰত এই ফোনটোত পিছফালে দিয়া আছে 4টা কেমেৰা, 64 মেগাপিক্সেল, 8 মেগাপিক্সেল, 2 মেগাপিক্সেল আৰু এটা 2 মেগাপিক্সেলৰ 4টা কেমেৰা দিয়া আছে। আগফালেও 20 মেগাপিক্সেল আৰু 2 মেগাপিক্সেলৰ ডুৱেল কেমেৰা দিয়া আছে। তাৰপিছত স্মাৰ্টফোনৰ আৰু এটা ইম্পৰ্টেণ্ট ফিচাৰ হৈছে বেটাৰী। সো গেমিঙৰ ক্ষেত্ৰত ল'লেতো বেটাৰীটো বহুতেই ইম্পৰ্টেণ্ট। বেটাৰীৰ ক্ষেত্ৰত এই ফোনটোত 4500 mAh এটা হাই কেপাচিটি বেটাৰী দিয়া আছে। লগতে বক্সত আপোনালোকে 27 ৱাটৰ এডাল ফাষ্ট চাৰ্জাৰো পাই যাব। তাৰপিছত এই ফোনটোত লেফ্ট চাইডে আছে হাইব্ৰিড স্লিম চিম স্লট। আপোনালোকক প্ৰথমতে যেটো কৈছিলো ফিংগাৰপ্ৰিন্ট সেন্সৰটো ক'ত আছে, সো ইয়াৰ ৰাইট সাইডে আছে। আপোনালোকে ইয়াতে চাব পাৰে ৰাইট সাইডে ফিংগাৰপ্ৰিন্ট সেন্সৰটো দিয়া আছে, যেটো পাৱাৰ অন অফৰ সুইচ আছে তাৰ ঠাইতে ফিংগাৰপ্ৰিন্ট সেন্সৰো দিয়া আছে। তাতে পাৱাৰ অন অফৰ কাম কৰিব, লগতে আপোনালোকে তাতে টাচ কৰিলে ফিংগাৰপ্ৰিন্ট সেন্সৰো এইখিনিতে দিয়া আছে। সো এইখিনি আছিল স্পেসিফিকেশন ৰিভিউ POCO X2 ৰ। সো কেনেকুৱা লাগিল ভিডিওটো জনাব মোক কমেন্ট বক্সত। যদি ভাল লাগিছে তেনে লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুনকৈ আছে তেনেহলে ভিডিওটো তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে, সেইটো ক্লিক কৰি দিব। তাৰ কাষতে বেল আইকনটো আছে, সেইটোও ক্লিক কৰি দিব। সো আজিলৈ ইমানে, নেক্সট ভিডিওত লগ পাম। ধন্যবাদ। জয় অসম।